হনুমানবাগ চাহ বাগিচাত নৃশংস হত্যাকাণ্ড। লিগিৰি পুখুৰীস্থ হনুমানবাগ চাহ বাগিচাত উদ্ধাৰ হোৱা মৃতদেহটোত আঘাতৰ চিন স্পষ্ট। লোকজন নগৰৰ পৰা অহা শ্ৰমিক বুলি সন্দেহ কৰা হৈছে। হনুমানবাগ চাহ বাগিচাত লোমহৰ্ষক হত্যাকাণ্ড। নাজিৰাৰ লিগিৰি পুখুৰীস্থ হনুমানবাগ চাহ বাগিচাত উদ্ধাৰ হোৱা মৃতদেহটোৰ ডিঙি আৰু বুকুত আঘাতৰ চিন স্পষ্ট হোৱাক লৈ ই এক পৰিকল্পিত হত্যাকাণ্ড বুলি সন্দেহ কৰিছে স্থানীয় ৰাইজে। অচিনাক্ত মৃতদেহটো উদ্ধাৰ হোৱা পাছতেই অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। ৰাইজৰ সন্দেহ, হত্যাৰ বলি হোৱা লোকজন হয়তো নগাঁৱৰ পৰা শ্ৰমিক হিচাপে আহি লিগিৰি পুখুৰী চিকিৎসালয়ত কৰ্মৰত আছিল। আনহাতে দৈনিক নিশা বাগানখনৰ কাষতে থকা ডালমিয়া ইটাভাটা আৰু শ্মশানস্থলীৰ লগতে দাঁতি কাষৰীয়া অঞ্চলসমূহত প্ৰায়ে ড্ৰাগছ, ভাং, মদ আৰু জুৱাৰ অবাধ প্ৰচলন অব্যাহত আছে। পৰৱৰ্তী ক্ষণত নাজিৰা আদৰ্শ আৰক্ষী প্ৰশাসনৰ লোক আহি ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে শিৱসাগৰ জিলা জয়সাগৰস্থ অসামৰিক চিকিৎসালয়ত প্ৰেৰণ কৰিছে। লগতে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। শিৱসাগৰৰ পৰা ফাৰহান লাস্কাৰৰ ৰিপৰ্ট, PI News।